Hello friends, welcome to Smart Way for All. আজি আমি চাম কিদৰে এভাৰেজ ইফ ফাংচনটো ব্যৱহাৰ কৰা হয়। ডিফাৰেণ্ট কণ্ডিশ্যন দিয়া থাকিব, তাত আমি এভাৰেজ ইফ ব্যৱহাৰ কৰিব লাগিব। ইয়াত প্ৰথম টেবুলখনত চাওক প্ৰডাক্ট নেম আৰু ইউনিট চল দিয়া আছে আৰু এভাৰেজ উলিয়াব দিছে ইউনিট চল এবভ 250, অৰ্থাৎ 250ৰ ওপৰত যিখিনি চেল আছে সিহঁতৰহে এভাৰেজ উলিয়াব লাগিব, বাকীখিনি উলিয়াব নালাগে। কেনেকৈ কৰিব এইটো? চিম্পলি ইকুৱেল লিখি এভাৰেজ ইফ দেখিছে, এভাৰেজ ইফ ইউজ কৰক আৰু এতিয়া ৰেঞ্জ দিব দিছে। আমি কোনটো কিহৰ ৰেঞ্জ দিম? যিটো ক্ৰাইটেৰিয়া আমাৰ এইখিনি, ঠিক আছে। ইয়াৰ ৰেঞ্জ দিলোঁ আৰু ক্ৰাইটেৰিয়া কি? ক্ৰাইটেৰিয়াটো লিখক গ্ৰেটাৰ দেন 250, ইনভাৰ্টেড কমাৰ ভিতৰত লিখক দিয়ক। এতিয়া এভাৰেজ ৰেঞ্জত আমি এইখিনিয়ে উলিয়াম। এভাৰেজ ৰেঞ্জ দিলোঁ, ঠিক আছে। ব্ৰেকেট ক্ল'জ কৰক। 375 দেখিছে ইয়াৰ এভাৰেজ, অৰ্থাৎ ইয়াত 250ৰ ওপৰত কি আছে? 300টো আছে আৰু 450টো আছে। আৰু 300 আৰু 450 অৰ্থাৎ 750ৰ এভাৰেজ কি? 750 ডিভাইড বাই 2 কৰিলে 375 পাব। ঠিক সেইদৰে এভাৰেজ উলিয়াব দিছে ইউনিট চল বেল' 100, ইকুৱেল লিখক এভাৰেজ ইফ ৰেঞ্জ কোনটো? আমি এইটো ৰেঞ্জৰ পৰাই উলিয়াম। ক্ৰাইটেৰিয়া কি? বেল' 150, বেল' বেল' 100 আছিলে, মই 150 দিলোঁ। চিম্পলি এইটো ক্লিক কৰি পেলাই ইয়াত 100 কৰি দিয়ক। এতিয়া 100ৰ তলৰখিনিহে এভাৰেজ হ'ব। যদি 50, 45, 23, 25, 90, 23, 25 এইকেইটা প্লাছ কৰি যিমান হ'ব, যিমানটা সংখ্যা আছে সিমান দি হৰণ কৰিলে 40.14 পাই যাব, ঠিক আছে। ঠিক সেইদৰে ছেকেণ্ড লিষ্টখনত চাওক, এইটো ষ্টুডেণ্ট, ছেমিষ্টাৰ আৰু স্ক'ৰ দিয়া আছে আৰু ছেকেণ্ড ছেমিষ্টাৰ এভাৰেজ স্ক'ৰ উলিয়াব দিছে। চিম্পলি ইকুৱেল লিখক এভাৰেজ ইফ লিখক এভাৰেজ ইফ ৰেঞ্জ কোনটো? আমি ছেকেণ্ডটো ক'ত আছে চাওক, ছেকেণ্ড ছেমিষ্টাৰ, এইটো ছেমিষ্টাৰত আছে, ঠিক আছে। ড্ৰেগ কৰক। ক্ৰাইটেৰিয়া কি? ছেকেণ্ড লাগে, ছেকেণ্ডত চিলেক্ট কৰি দিয়ক, কমা। এভাৰেজ ৰেঞ্জ চাওক, এইটো স্ক'ৰৰ এভাৰেজ ৰেঞ্জ উলিয়াব, গতিকে ড্ৰেগ কৰি দিয়ক, ব্ৰেকেট ক্ল'জ। ছেকেণ্ড ছেমিষ্টাৰখিনিহে এটা এভাৰেজ লৈছে 78.3, ঠিক আছে। থাৰ্ড ছেমিষ্টাৰ ইকুৱেল এভাৰেজ ইফ ৰেঞ্জ, ছেমিষ্টাৰ ৰেঞ্জটো লওক, কমা। থাৰ্ড ছেমিষ্টাৰ থাৰ্ডত চিলেক্ট কৰি দিয়ক, কমা। এভাৰেজ ৰেঞ্জটো চিলেক্ট কৰক, ব্ৰেকেট ক্ল'জ। আৰু এইটো যদি 2 ডেচিমেল পইণ্টলৈ ল'ব বিচাৰে, দুটা চিলেক্ট কৰি পেলাই ইয়াত আছে চাওক, ইনক্ৰিজ ডেচিমেল, ডিক্ৰিজ ডেচিমেল। থেংক ইউ ফৰ ৱাচিং দিছ।